নমস্কার, মই সমূহ টাইমেটৰ দৰ্শকক স্বাগতম জনাই শ্ৰীয়ে এই মুহূৰ্তত লৈ আহিছো এক গুৰুত্বপূৰ্ণ বাতৰি। গোৱালপাৰাত এতিয়া অব্যাহত আছে ফেৰীত বিপদ সংকুল যাত্ৰাৰ ৰাইজৰ, আৰু তেনে পৰিস্থিতিত ফেৰীত কেৱল ৰাইজেই নহয় বিভিন্ন বাহন তথা বস্তু লৈ পেলাই অহা যোৱা কৰিছে, আৰু কিমান ৰাইজেনো এখন ফেৰীত অহা যোৱা কৰিছে তাৰ সবিশেষ হিচাপো নাই ফেৰী চালকসকলৰ হাতত। তেনে পৰিস্থিতিত এক প্ৰশ্ন উত্থাপিত হৈছে, এনেধৰণৰ দৃশ্যাংশ বাৰু চকুত নপৰে নেকি আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ, যিহেতুকে কেইদিনমান পূৰ্বে মাজুলীত এক ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছিল, তাৰ পিছতো এতিয়া অতি ভয়ানকভাৱে জলেশ্বৰত চলিছে নাও, পান জপাদি জাপিছে যাত্ৰী। জলেশ্বৰৰ চৰ চাপৰিৰ ৰাইজে বিপদ সংকুলভাৱে অব্যাহত ৰাখিছে যাতায়াত। যাত্ৰীৰ সংখ্যাৰ তথ্য নাথাকে আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ হাতত। মেদাৰ তাৰিৰ ভয়ংকৰ ঘটনাৰ পুনৰাবৃত্তি হোৱাৰ আশংকা বৰ্তমান সময়ত দেখিবলৈ পোৱা গৈছে। দুৰ্বল আৰু জৰাজীৰ্ণ নাৱেৰে কৰিছে অহা যোৱা শ শ ৰাইজে। অত্যাধিক যাত্ৰী কঢ়িয়াই নিয়ে নাওসমূহে, আৰু কিমান যাত্ৰী কঢ়িয়াই নিয়ে তাৰ হিচাপো নাই এই ফেৰীসমূহত। সা সামগ্ৰী বাহন লৈ বিপদজনকভাৱে যাত্ৰা কৰিছে নাওসমূহে এতিয়াও। যি এক ভয়ংকৰ ঘটনা সংঘটিত হ'ল কিছুদিন পূৰ্বে ব্ৰহ্মপুত্ৰৰ বুকুত, তাৰ পিছতে দেখিবলৈ পোৱা গ'ল যে মাজুলীত যি ৰোপেক্স আৰু লগতে ৰ'ৰ' যি জাহাজকেইখন, সেই জাহাজকেইখনৰ চলাচল আকৌ আৰম্ভ কৰিলে, আৰু সেই জাহাজকেইখনৰ সহায়ত সকলো লোকে যাতে অতি সুন্দৰভাৱে সুৰক্ষিতভাৱে যাত্ৰা কৰিব পাৰে তাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিলে। মুখ্যমন্ত্ৰীয়ে সকিয়নি দিয়াৰ পিছতে এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ল, কিন্তু সেইখন ৰাজ্যতে, একেখন অসম ৰাজ্যতে এতিয়া অইনফালে দেখিবলৈ পোৱা গ'ল আন এটি দৃশ্য। কিয়নো যদিও মাজুলীত বৰ্তমান সময়ত ৰোপেক্স আৰু ৰ'ৰ' অত্যাধুনিক জাহাজ চলিবলৈ দিয়া হ'ল, ৰাইজৰ সুৰক্ষাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰা হ'ল, কিন্তু তেনে পৰিস্থিতিতে এতিয়া অতি ভয়ানকভাৱে জলেশ্বৰত চলিছে ফেৰী সেৱা। পাণ জপাদি যাত্ৰী জাপি নিছে, কেৱল সেয়াই নহয় সা সামগ্ৰী বাহন লৈ বিপদজনকভাৱে যাত্ৰা কৰিছে নাওসমূহে। যাত্ৰীৰ সংখ্যাৰ তথ্য নাই আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ হাতত, আৰু দুৰ্বল জৰাজীৰ্ণ নাৱেৰে এনেধৰণে অহা যোৱা কৰিছে ৰাইজে। দৃশ্যাংশ দেখুৱাইছো টাইমেটৰ সমূহ দৰ্শকক, কিদৰে এখন তক্তাৰ ওপৰেদিয়ে এনেদৰে পাৰ হৈছে ৰাইজ, আৰু এই জৰাজীৰ্ণ ফেৰীৰে নাৱেৰে এনেধৰণে অহা যোৱা কৰিছে ৰাইজ, যাৰ ফলত দেখিবলৈ পোৱা গৈছে বিপদ সংকুলভাৱে এইসমূহ ৰাইজে যাত্ৰা এতিয়াও অব্যাহত ৰাখিছে। কিন্তু তাৰ ফলত এক প্ৰশ্নৰ উত্থাপিত হৈছে যে কিয় এনেধৰণৰ দৃশ্য এতিয়ালৈ চকুত পৰা নাই আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ। এনেধৰণৰ যি এক ভয়ংকৰ ঘটনা সংঘটিত হ'ল ব্ৰহ্মপুত্ৰৰ বুকুত নিমাতীঘাটৰ ওচৰত, তাৰ পিছতে এতিয়া পুনৰবাৰ এনেধৰণে এটা ইঞ্জিনযুক্ত জাহাজ, তাৰোপৰি পাণ জপাদি যাত্ৰী জাপি অহা যোৱা কৰা এনেধৰণৰ ঘটনা এইখন ৰাজ্যতে আনফালে কিন্তু অব্যাহত আছে। সেই দৃশ্যসমূহ এতিয়ালৈকে কিয় চকুত পৰা নাই আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ? পৰৱৰ্তী সময়ত এই বাতৰি সম্প্ৰচাৰ কৰাৰ পিছতে কেনেধৰণৰ পদক্ষেপ হাতত লয় আভ্যন্তৰীণ জল পৰিবহণ বিভাগে, সেয়াহে লক্ষণীয় হ'ব। কিছুমান মানুহৰ ওচৰতো গৈ আছোঁ, আমাৰ জলেশ্বৰৰ পৰা গৈ আছোঁ। আমি জলেশ্বৰৰ ল'ৰা, আমি দুই মাহ পিছতে কালি ধুবুৰী গৈছিলোঁ, মানে ডি চিৰ অফিচৰ পৰা পুলিচ টুলিচ আহি মানে সিহঁতক সুধিলে, এই তোমাৰ ভোটত কিমান মানুহ যায়, তাৰমানে সিহঁতো মানে ভাগি গ'ল। আমি দেখা পালোঁ আৰু কি মানে এইটো ধুবুৰী ঘটনা ঘটক গৈ আছোঁ, কাছাৰী ঘটনা ঘটক গৈ আছোঁ, কালি ঘটা। তাৰমানে সিহঁতো ছেফগাৰ্ডখন চাইছে কিমান মানুহ যায়, এতিয়া মানে আনুমানিক হিচাপে মানে গোটেই মানুহৰ ছেফগাৰ্ড লাগিব, আৰু মানে যাত্ৰীবিলাক যাওঁতে দিছে ইয়াতো 70-80 জন, মানে আগৰ ভাড়াই চলিব লাগিব। কিন্তু কিমানজন লৈ যায় মানুহ? মোটামুটি 150-200 মান চলি থাকে গোটেই দিন। অভাৰলোড লৈ যায়? অভাৰলোড নহয়, কিন্তু আগৰ দিনে মানুহ অলপ কম আছে লকডাউনৰ কাৰণত, তথাপিও এইটো পৰ্যাপ্ত পৰিমাণৰ নহয়, যিহেতু 150 মানুহ লৈ যায়। এইটো না নহ'লেও এখন যাব লাগে, তাহলে চেলত ভাড়া দিব লাগে 150 টকা, ইয়াতো লৈ আছে 40 টকা। লকডাউন আগত আছিল ভাড়া 30 টকা, এতিয়া কৰিছে 40 টকা। কিন্তু এখন ইহঁতক আমি জনাওঁ, আমি ইয়াচক জনাওঁ
যে আমার এইবিলা ভোটর দিলে মানুষ রাইজ যদি যাওয়া হয় তাহলে সব মানুষ রাইজকে সেফগার্ড দিব লাগবে। আর ফেরি কিয় নচলে? আমার ফেরিগন নচলে মানে কিয়, আমি একদিনা এদিনা সুজিলো ধুবরীতে এসকে সুদিলো, আপনি জলেশ্বর তো আমার কিয় ফেরি না দিলে? ফেরি আছে তো আমার, আমি গুয়াহাটিত গৈছিলো, গুয়াহাটি যাওয়ার পিছতো কইলো যে না ফেরি দিব আম জলেশ্বরত, পানি নাই তোমার জলেশ্বরত। কম ঠিক আছে তাহলে কেন যাম, কয় না আমার একটা কাঠোর ভোট আছে সেইটু দিয়ে আপনার তোমালোকে যাত্রী বিয়া এগুলো যাই থাকুক, তেনহলে এতিয়াতে পানি আছে যে মেঘসাক আহে গরান চরান উঠি যায়। আজি মাজুলীত যে কেনেকৈ ঘটনাটো হয়েছে আপনার তো গম পাইছে, মাজুলীত ঘটনাটো আমার যদি আজি এনেকৈ পানি গায় জলেশ্বর হেৰি ধুমে আপনার ধুবরীর পর জলেশ্বর আহাতে কিমান লাম্বার রাস্তাটো হয় আমার 4 ঘন্টা।